পুৰা বস্তু বনাই বা চাই কেনে বহুত ভাল পাইছিলোঁ। তে বেলেগ মানে হেলিকপ্টাৰো কিনিছিলোঁ ৰিম'ট কণ্ট্ৰল প্লাষ্টিকত, কিনো পিছত উৰাও দুদিনমান উৰি কেনে ভাঙি যায়। ভাঙাৰ পিছত মই ভাবিলোঁ যে ঘৰতে ইউটিউব বহুত চাইছোঁ, ইউটিউব গুগল সেইবোৰ চাই চাই কেনে ঘৰতে মই ভাবিলোঁ যে বনোৱা যাওক এটা বিমান। তাৰপিছত মই সব বস্তু কালেক্ট কৰা আৰম্ভ কৰিলোঁ। মটৰ আনিলোঁ, বেটাৰী আনিলোঁ, চাৰ্ভো আনিলোঁ, পিছত ESC আনিলোঁ, এনেকুৱাকৈ সব অনাৰ পিছত ৰিম'ট আনিলোঁ, এনেকুৱা অনাৰ পিছত ইলেক্ট্ৰনিক্স সব হৈ গৈছিল। পিছত মোৰ মনত আহিল যে কেনেকৈ মানে ইলেক্ট্ৰনিক্সটো সব হৈ গ'ল, বডিটো কিহেদি বনাওঁ। পিছত এনেকুৱাকৈ ভাবোঁতে ভাবোঁতে একদিনা মানে মোৰ চকুত পৰিল যে মাছৰ বাকচ থাৰ্মকলৰ। তে সেই বাকচটো চাই কেনে মই ভাবিলোঁ যে এইটো দিয়ে বনাওঁ। পিছত মাছৰ বাকচটো কাটি কাটি কেনে মই তাৰমানে ৰেডি কৰিলোঁ এখন উৰাজাহাজ। আৰু এই উৰাজাহাজটো যেতিয়া মই ফাৰ্ষ্ট ট্ৰায়েল কৰিব আনিছোঁ তেতিয়াই মানে খুব ধুনীয়াকৈ উৰিছে। আৰু এনেকুৱা ধৰণৰ মোৰ দুটা তিনিটা আৰু বেলেগ বেলেগো মডেল আছে। আৰু মোৰ ভৱিষ্যতত কামনা আছে যে প্লেনটো অলপ ডাঙৰকৈ আৰু প্লেনটোত এটা কেমেৰা লগোৱাৰ ভৱিষ্যতত ইচ্ছা আছে। কিমান সময় লাগিছে এইটো বনাওঁতে? এইটো বনোৱাতে দুইদিন লাগিছে, কিন্তু পাৰ্টছবোৰ অনলাইনত অৰ্ডাৰ দিছিলোঁতো, তে সেইটো আহোঁতে অলপ টাইম লাগিছে, একমাহমান লাগিছে।